নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো আপোনালোকৰ মৰমৰ চেনেলটোত ভিডিঅ'টোলৈ আৰু নতুনকৈ এটা জব এডভাৰটাইজমেণ্ট আহিছে আৰু এডভাৰটাইজমেণ্টটো আহিছে অফিচ অফ দা ডাইৰেক্টৰ জেনেৰেল আসাম ৰাইফলছ এডভাৰটাইজমেণ্টটো হৈছে আপোনালোকৰ আসাম ৰাইফলছৰ কাৰণে আহিছে স্পৰ্টছ পাৰ্চনৰ কাৰণে আহিছে যোনসকল খেলা ধূলাৰ লগত জড়িত তথা চাৰ্টিফিকেট আছে তেওঁলোকৰ কাৰণে এইটো হয় আসাম ৰাইফলছত আৰু হেতু যেটো হয় আপোনালোকৰ যদি কোৱালিফিকেশ্যন মিলে তেতিয়াহলে আপোনালোকে 16 ফেব্ৰুৱাৰীৰ পৰা অনলাইন এপ্লাই চলি আছে 17 মাৰ্চলৈকে চলিব আপোনালোকে এপ্লাই কৰিব পাৰিব যদি কোৱালিফিকেশ্যনটো মিলে তাৰ কাৰণে আপোনালোকৰ টোটেল পোষ্ট আছে 116টা পোষ্ট আছে লৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব স্পৰ্টছ কোটা হয় আপোনালোকৰ ৰিক্ৰুটমেন্ট আসাম ৰাইফলছ তাৰ কাৰণে আপোনালোকৰ ভ্যাকেন্সি সমূহ এনেকুৱা ধৰণৰ আছে মই দেখাই দিছো আপোনালোকৰ স্পৰ্টছ প্ৰথম আছে আপোনালোকৰ ফুটবলৰ কাৰণে 16টা পোষ্ট আছে লৰা কাৰণে 10টা আৰু ছোৱালী কাৰণে 6টা ৰাখিছে আৰ্চাৰী কাৰণে আপোনালোকৰ 14টা আছে আৰু তাৰে লৰাৰ কাৰণে 8টা ছোৱালীৰ কাৰণে 6টা ৰাখিছে ৰয়িংত আপোনালোকৰ আছে 12টা লৰা ছোৱালী 6টা সমানে দিছে তাৰ পিছত আছে আপোনালোকৰ এথলেটিক্স আছে 13টা আছে লৰা 7টা আৰু ছোৱালীৰ কাৰণে 6টা পোষ্ট ৰাখিছে টেকৱাণ্ডোত আছে আপোনালোকৰ 6টা তেনেকৈ আপোনালোকৰ 3টা ভাগ কৰিছে এনেকৈ আপোনালোকৰ বিভিন্ন ধৰণৰ আছে বক্সিং আছে আপোনালোকৰ ইকুই এইবিলাক বিভিন্ন ধৰণৰ আছে জডো আছে ৰাইফল শুটিং এনেকুৱা বিভিন্ন ধৰণৰ টোটেল সম্পূৰ্ণ হলগে আপোনালোকৰ 116টা পোষ্ট হলগে 116টা পোষ্টত আপোনালোকৰ লৰা ছোৱালী সকলে এপ্লাই কৰিব পাৰিব আৰু অফিচিয়েলি ৱেবসাইটটো হৈছে www.assamrifles.government.in আপোনালোকৰ যদি কোৱালিফিকেশ্যন মিলে সেই ৱেবসাইটটো ভিজিট কৰি পিনি আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব তাৰ পিছত আপোনালোকৰ এটা মই জনাইছো এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে নিশ্চয় গম পালে যে খেলা ধূলাৰ সাৰ্টিফিকেট থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে অলৰেডি জানে পোষ্টৰ নাম হৈছে ৰাইফল জেনেৰেল ডিউটি অৰ্থাৎ জিডি বুলি কয় ৰাইফলমেন তাৰ কাৰণে আপোনালোকৰ বয়স দিছে 18 পৰা 23 বছৰলৈকে বয়স দিছে কিন্তু আপোনালোকৰ ৰিলেক্সেশ্যন দিছে আপোনালোকৰ যোনটো হয় ওবিসি এমওবিসি সকলোৰ কাৰণে আছে তাৰ পিছত আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন লাগিব আপোনালোকে মেট্ৰিক পাছ হলে পোষ্টত এপ্লাই কৰিব পাৰিব কিন্তু আপোনালোকৰ সাৰ্টিফিকেট লাগিব যেটো সাৰ্টিফিকেট ইন্টাৰনেশ্যনেল নাইবা আপোনালোকে নেশ্যনেলৰ ভিতৰত খেলা হ'ব লাগিব যিকোনো স্পৰ্টছ বা গেম আপোনালোকে খেলা হ'ব লাগিব লগতে নেশ্যনেল ফিজিক্যাল এফিচিয়েন্সি ড্ৰাইভ যিখন আপোনালোকৰ সাৰ্টিফিকেট থাকে হেবিলাক থাকিলে আপোনালোকে পোষ্টত এপ্লাই কৰিব পাৰিব তাৰপিছত আকৌ আপোনাৰ যদি মন যায় সাৰ্টিফিকেট সমূহ কেনেকুৱা ধৰণৰ হ'ব লাগিব তেতিয়াহলে আপোনালোকে চাব পাৰে ইন্টাৰনেশ্যনেলত খেলা যদি খেলিছে যদি তেতিয়াহলে কোনখন সাৰ্টিফিকেট লাগিব যদি আপোনালোকে নেশ্যনেলত খেলিছে তেতিয়াহলে আপোনালোকৰ সাৰ্টিফিকেটখন ইয়াৰ লগত মিলিছে নে নাই আপোনালোকে ইয়াতে চাই ল'ব পাৰিব 5টা অপচন দিছে ঠিক আছে তাৰপিছত বয়সৰ গতে ক'বলৈ গ'লে জেনেৰেল আৰু ওবিসি কাৰণে 18 পৰা 28 বছৰ দিছে এসটি এসসি কাৰণে 18 পৰা 33 বছৰলৈকে দিছে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত আপোনালোকৰ ডকুমেন্ট বিলাক দিছে তাৰপিছত আপোনালোকৰ ৰেলী হ'ব ইন্টাৰভিউ হ'ব তাৰ কাৰণে আপোনালোকৰ কলিং আহিব এপ্ৰিল মাহতে আহি যোৱা চান্স আছে বুলি ইয়াত উল্লেখ কৰিছে তাৰপিছত আহিলে আপোনালোকৰ এপ্লিকেশ্যন ফিজটো আপোনালোকৰ উল্লেখ কৰিছে জেনেৰেল আৰু ওবিসিৰ কাৰণে 100 টকা ৰাখিছে বাকি বিলাকৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে জাস্ট জেনেৰেল আৰু ওবিসি 100 টকা দিলেই হ'ব এসটি এসসি এইবিলাকে কোনো ধৰণৰ ফিজ দিব নালাগে ইয়াত উল্লেখ কৰিছে তাৰপিছত আপোনালোকে নিশ্চয় এপ্লাই কৰি ল'ব পাৰিব যদি কোৱালিফিকেশ্যনটো মিলে সো ভিডিওটো ইমানখিনি যদি ভিডিওটো ভাল লাগিলে এটা আপোনালোকে লাইক কৰিব লগতে আপোনালোকক মই ভিডিও ডেসক্ৰিপচনত এডভাৰটাইজমেন্টৰ লিংকটো দি দিম আপোনালোকে চাই পেনি ভালদৰে পঢ়ি ল'ব আৰু ভিডিওটো আপোনালোকৰ ফ্ৰেণ্ডসকললৈ সম্পূৰ্ণ শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰিব যিকোনো ধৰণৰ ইনফৰমেশ্যন আপোনালোকে লগালগ পাই যাব আৰু কিবা যদি আপোনালোকে সুধিবলগীয়া থাকে তেতিয়াহলে ভিডিওৰ তলত কমেন্ট কৰিব মই নিশ্চয় জনাই দিম সো এতিয়ালৈ ইমানেই ধন্যবাদ